নমস্কাৰ স্বাগতম মিডিয়া টিনলো ষ্টুডিঅত মই অস্মিতা গোস্বামী এতিয়া বিতং খবৰ কাৰ্বি পাহাৰত মূল খুটিলে উভতিল উগ্ৰবাদী সংগঠন ডিএনএলএ আলোচনাৰ মেজলৈ আহিল উগ্ৰবাদী সংগঠন ডিএনএলএ ডিফুৰ ধনশ্ৰীয়ে ডিএনএলএৰ নেতৃত্বক আদৰণি জনোৱা হৈছে মন্ত্ৰী ৰনোজ পেগু বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং এছ বিৰ এ ডি জি পি হীৰেণ নাথে জনালে আদৰণি ডিএনএলএৰ অধ্যক্ষ ইটিকা ডিফুজা অতিৰিক্ত সেনাধ্যক্ষ জুডিছন হাফলং বাৰ উৰফে আমেৰিকা ডিফুজাক আদৰণি জনোৱা হৈছে সাধাৰণ সম্পাদক প্ৰীতমজিৎ জিংডু উৰফে কালাও ডিমাছা কাছৰ কছাৰীকো আদৰণি ধনশিৰিৰ ডাওজিন ফাঙত অনুষ্ঠিত বিদ্ৰোহী তিনি নেতৃত্বক জনোৱা হয় এই আদৰণি ইয়াৰ পিছতে তিনি বিদ্ৰোহী নেতৃত্বক লগত লৈ গুৱাহাটীলৈ ৰাওনা হয় মন্ত্ৰী আৰু আৰক্ষীৰ শীৰ্ষ বিষয়া দল গুৱাহাটীতে ডি এন এল এৰ শীৰ্ষ নেতৃত্বৰে চৰকাৰ প্ৰশাসনৰ মাজত সম্পন্ন হ'ব যুদ্ধবিৰতি চুক্তি আমি পুনৰবাৰ জনাওঁ যে কাৰ্বি পাহাৰত মূল সুঁতিলৈ উভতিল উগ্ৰবাদী সংগঠন ডি এন এল এ আৰু আলোচনাৰ মেজলৈ আহিছে উগ্ৰবাদী সংগঠন ডি এন এল এ ডিফুৰ ধনশ্ৰীয়ে ডি এন এল এ নেতৃত্বক আদৰণি জনোৱা হৈছে মন্ত্ৰী ৰনোজ পেগু আৰু বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং এছ বিৰ এ ডি জি পি হীৰেণ নাথে জনায় এই আদৰণি অসম চৰকাৰ আৰু ভাৰত চৰকাৰৰ লগত আজি আমি ডি এন এল এ সংগঠন শান্তি চুক্তিত আহিছোঁ কোনো ছিজফায়াৰ এগ্ৰিমেণ্টৰ কাৰণে আহিছোঁ ছিজফায়াৰ এগ্ৰিমেণ্ট হোৱাৰ পাছতে আমি যিটো ৰাইজৰ আমাৰ দাবী আছে পুনৰ আমাৰ হেৰাই যোৱা ৰাইজক আমি যিমান পাম বুলি আশা ৰাখিছোঁ আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেতেও আমাক পাই ফোন কলত তেখেতেও এটা প্ৰতিশ্ৰুতি দিছে আমি ইউনিয়ন হোম মিনিষ্টাৰ লগতে একেলগে কৰি পেলাই এগ্ৰিমেণ্টটো কৰিম তেখেতেও আমাক প্ৰতিশ্ৰুতি দিয়া আছে অসমৰ দুখনকৈ পাহাৰীয়া জিলাৰ কাৰণে এইটো খুবেই ভাল সংবাদ আৰু আলোচনাৰ জৰিয়তে সমস্যাসমূহৰ সমাধান হ'ব আৰু জিলাখনলৈ শান্তি প্ৰগতি জিলাকেইখনৰ লগতে সমগ্ৰ অসমলৈ শান্তি প্ৰগতি ঘূৰি আহিব আমি এখন শক্তিশালী সমৃদ্ধিশালী বৈভৱশালী অসম গঢ় দিবলৈ সক্ষম হ'ম আমি তেখেতসকলক আজি গুৱাহাটীলৈ লৈ যাম তেখেতসকল গুৱাহাটীত গৃহ বিভাগৰ মুৰব্বীসকলৰ লগত আৰক্ষী বিভাগৰ লগত ৰাজনৈতিক নেতাসকলৰ লগত বহিব আলোচনা কৰিব তেওঁলোকৰ কি কি ইছ্যু আছে সেইটো বিষয়ে আলোচনা হ'ব আমি মুক্ত মনেৰে এটা আলোচনাত বহিব বিচাৰিছোঁ মই ভাবোঁ যে ঠিক তেনেকৈ আমি আগবাঢ়ি থাকিলে এইটো খুব সোনকালে মানে আমি ভাবিছোঁ 15-20 দিন একমাহৰ ভিতৰত আমি ফাইনেল কৰি লওঁ দৰং জিলা উপায়ুক্ত কাৰ্যালয়ত উত্তপ্ত পৰিস্থিতি উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত কংগ্ৰেছৰ উত্তাল প্ৰতিবাদ কংগ্ৰেছৰ সজাতি দলৰ প্ৰতিবাদী কাৰ্যসূচী সভাপতি ভূপেন বৰাৰ নেতৃত্বত মঙ্গলদৈত কংগ্ৰেছৰ এই সজাতি দল গৰুখুটিত উচ্ছেদৰ বিৰোধিতাৰে প্ৰতিবাদ কংগ্ৰেছৰ দলটোত আছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিগদাৰ সাংসদ ৰিপুণ বৰা সাংসদ আব্দুল খালেক ৰকিবুল হুছেইন ৰাণা গোস্বামী ৰকিবুদ্দিন আহমেদ কমলাকান্ত প্ৰকাশকে ধৰি কেইবাগৰাকীও কংগ্ৰেছ নেতা প্ৰতিবাদী কাৰ্যসূচী উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত কংগ্ৰেছৰ এই উত্তাল প্ৰতিবাদ আৰু যিহেতু চিপাঝৰাত যি ঘটনা কালিৰ দিনটো সংঘটিত হ'ল গৰুগুটিত যি আৰক্ষীৰ গুলীচালনা দুজনকৈ প্ৰতিবাদ কৰি নিহত হৈছে ঘটনাৰ উত্তাল প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে দৰং জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত ইয়াৰ কংগ্ৰেছৰ বিশাল প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে গৰুগুটিত উচ্ছেদৰ বিৰোধিতাৰে ইয়াৰ কংগ্ৰেছৰ সজাতি দলৰ আজি জিলা উপায়ুক্তৰ কাৰ্যালয় ঘেৰাও কাৰ্যসূচী ইয়াৰ কিছু দৃশ্য আমি দেখুৱাইছোঁ য'ত ইতিমধ্যে তেওঁলোকক এনেদৰে আগবেটি ধৰা হৈছে যদিও উত্তাল প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে কালিৰ দিনটোত গৰুগুটিত যি ঘটনা সংঘটিত হ'ল সেই ঘটনাৰ উচিত তেওঁলোকে বিচাৰিছে আৰু দুগৰাকীকো যি প্ৰতিবাদকাৰী নিহত হৈছে সেই নিহত প্ৰতিবাদকাৰীসকলৰ পৰিয়াললৈ উচিত ক্ষতিপূৰণৰ দাবী জনাইছে এই উপজাতি দলটোৱে ফালে বৰপেটা জিলাত 144 ধাৰা জাৰি কৰা হৈছে জিলা উপায়ুক্ত তেজ প্ৰসাদ ভূষালে জাৰি কৰিছে নিৰ্দেশনা প্ৰতিবাদ সভা শোভাযাত্ৰা নিষেধাজ্ঞা জাৰি কৰা হৈছে একেলগে 5 জনতকৈ অধিক লোকৰ
সমাগমটো নিষেধাজ্ঞা যিকোনো সংগঠনৰ আন্দোলন কাৰ্যসূচীটো নিষেধাজ্ঞা আৰোপ কৰা হৈছে 144 ধাৰা ভংগ কৰাসকলৰ বিৰুদ্ধে লোৱা হ'ব শাস্তিমূলক ব্যৱস্থা পুনৰ জনাইছো যে বৰপেটাৰ জিলাত 144 ধাৰা জাৰি জিলা উপায়ুক্ত তেজ প্ৰসাদ ঘোষালে জাৰি কৰিছে নিৰ্দেশনা সভাত প্ৰতিবাদী সভা বা সভা শোভাযাত্ৰাত নিষেধাজ্ঞা জাৰি কৰা হৈছে লগতে একেলগে 5 জনতকৈ অধিক লোকৰ সমাগমটো নিষেধাজ্ঞা আৰোপ কৰা হৈছে যিকোনো সংগঠনৰ আন্দোলন কাৰ্যসূচীত নিষেধাজ্ঞা 144 ধাৰা ভংগ কৰাসকলৰ বিৰুদ্ধে লোৱা হ'ব শাস্তিমূলক ব্যৱস্থা বোকাজানৰ খটখটিত যাত্ৰীবাহী বাছৰ পৰা গাঞ্জা জব্দ খটখটি আৰক্ষী থানাৰ সমীপত 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত তালাচী চলাই ডিমাপুৰৰ পৰা গোলাঘাট অভিমুখী এখন যাত্ৰীবাহী বাছৰ পৰা 5 কেজি গাঞ্জা উদ্ধাৰ লগতে এটা গাঞ্জা সৰবৰাহকাৰী আটক কৰা হৈছে জব্দ কৰা গাঞ্জাখিনি আন্তঃৰাষ্ট্ৰীয় বজাৰ মূল্য প্ৰায় 50,000 টকা ভিতৰত গাঞ্জা সৰবৰাহকাৰীটো গোলাঘাট জিলাৰ বৰপথাৰ থানাৰ অন্তৰ্গত মাটিখোলা শিঙিমাৰী গাঁৱৰ পুনাকণ শইকীয়া বুলি জানিব পৰা গৈছে তিনিচুকীয়া জিলাৰ পেঙেৰী নিশা মাৰ্ঘেৰিটাৰ মহকুমাৰ আৰক্ষীয়ে পেঙেৰী ৰাজপথত অভিযান চলাই জব্দ কৰিছে বৃহৎ পৰিমাণৰ অৰুণাচলী সুৰা অৰুণাচলৰ পৰা পেঙেৰীৰ অম্বিকা পথলৈ তিনিখন বাহনেৰে সুৰাখিনি লৈ আহি থকাৰ অৱস্থাতে পেঙেৰীৰ বনাঞ্চলৰ মাজত আৰক্ষীয়ে সুৰাৰ 97 কাৰ্টনৰ লগতে বাহনকেইখন জব্দ কৰিছে লগতে সুৰা সৰবৰাহ কৰা 5 জন লোকক আটক কৰিছে আৰক্ষীয়ে আটক টনি নেয়াৰ মিণ্টু নেয়াৰ ৰূপন গুৰুং পাপু গগৈ আৰু শিবু নেয়াৰ বৰপেটা জিলাৰ সৰভুগত এক ভয়ংকৰ পথ দুৰ্ঘটনাত নিহত হৈছে দুজন নিয়মীয়া বাৰ্তা বাতৰি কাকত কঢ়িয়াই অনা মহেন্দ্ৰ পিকআপ বাহনখন দুৰ্ঘটনাত পতিত হয় সৰভুগৰ বইনপৰী সত্ৰৰ কাষৰ ডিভাইডাৰৰ মাজত থকা এটা গাঁতত নিয়ন্ত্ৰণ হেৰুৱাই সোমাই যায় বাহনখন দুৰ্ঘটনাটো ঠিৰাতে দুজনকৈ লোক নিহত হোৱাৰ লগতে এজন গুৰুতৰভাৱে আহত হয় আহত হিতেশ বৰ্মনক বি এম চি এইচত ভৰ্তি কৰোৱা হৈছে অসম চৰকাৰে ৰাজ্যৰ 3,000+ প্ৰাথমিক বিদ্যালয় বন্ধ হ'ব বুলি ইতিমধ্যে ইংগিত দিছে ইয়াৰ মাজতে পোহৰলৈ আহিছে শিৱসাগৰ আৰু চৰাইদেউ জিলাৰ চৰকাৰী প্ৰাথমিক বিদ্যালয়ৰ প্ৰতি অতি দুখনক এখন ছবি শিৱসাগৰ জিলাত বৰ্তমান 59খন প্ৰাথমিক বিদ্যালয়তে নাই এগৰাকীও ছাত্ৰ ছাত্ৰী এই বিদ্যালয়কেইখন সহ শিৱসাগৰ জিলাৰ মুঠ 102খন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিক বিদ্যালয় বন্ধ কৰি আন বিদ্যালয়ৰ সৈতে চামিলকৰণৰ প্ৰক্ৰিয়া প্ৰায় সম্পূৰ্ণ কৰিছে শিৱসাগৰ জিলাৰ প্ৰাথমিক শিক্ষা বিষয়াৰ কাৰ্যালয়ে পঠিওৱা প্ৰস্তাৱত চৰকাৰে মোহৰ লগালে বন্ধ হৈ পৰিব 102খন বিদ্যালয় ছাত্ৰ ছাত্ৰীৰ নামভৰ্তি আশানুৰূপ নোহোৱাৰ বাবে এই দুৰৱস্থালৈ গতি কৰিছে চৰকাৰী বিদ্যালয়সমূহ ৰাজ্যত পুনৰ নতুনকৈ 3,000+ চৰকাৰী বিদ্যালয় বন্ধ কৰি দিয়া হ'ব পাৰে বা একত্ৰীকৰণ কৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে বুলি অসম চৰকাৰে উল্লেখ কৰিছে মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলা প্ৰাথমিক শিক্ষা বিষয়াৰ কাৰ্যালয়ত আমি জানিব পৰা মতে শিৱসাগৰ জিলাতো প্ৰায় 100খন প্ৰাথমিক বিদ্যালয় একত্ৰীকৰণ কৰাৰ প্ৰক্ৰিয়া প্ৰায় প্ৰস্তাৱ আগবঢ়াইছে মই জিলা প্ৰাথমিক শিক্ষা বিষয়াৰ পৰা এই বিষয়ে জানিব বিচাৰিম বাইদেউ কেনেকুৱা ধৰণৰ কি প্ৰচেষ্টা আৰম্ভ কৰিছে আৰু কিমানখন বিদ্যালয় বৰ্তমানলৈকে একত্ৰীকৰণ কৰা হৈছে বা হয় আমাৰ শিৱসাগৰ জিলাত এইবাৰ 102খন আমাৰ প্ৰাথমিক শিক্ষা বিভাগৰ 102খন এল পি আৰু এম ই স্কুল আপাৰ প্ৰাইমেৰী আৰু লোৱাৰ প্ৰাইমেৰী বিদ্যালয় আমি একত্ৰীকৰণ কৰিবলৈ লৈছোঁ ইতিমধ্যে সকলো প্ৰক্ৰিয়া আমাৰ ডিষ্ট্ৰিক্ট লেভেলত হৈ গৈছে আৰু আমি চৰকাৰৰ এপ্ৰুভেলৰ কাৰণে আমি পঠাই দিছোঁ ইয়াৰ আগতে আমাৰ 2017 হৈছিলে 2017 আমাৰ 90খন বিদ্যালয় আমাৰ একত্ৰীকৰণ কৰা হৈছিলে হয় এয়া শুনিলে যে 2017 90খন প্ৰাথমিক বিদ্যালয় একত্ৰীকৰণ কৰা হৈছিলে অৰ্থাৎ এক প্ৰকাৰৰ 90খন বিদ্যালয় সেই সময়ত বন্ধ হৈছিলে আৰু বৰ্তমান পুনৰ 100খন বিদ্যালয় শিৱসাগৰ জিলাত বন্ধ হোৱাৰ পথত নিঃসন্দেহে ইয়া কি কাৰণ হ'ব পাৰে বা ছাত্ৰ ছাত্ৰীয়ে কিয় নামভৰ্তি কৰিবলৈ প্ৰয়োজন নাহে সেয়া এক বিচাৰ্য বিষয়ৰূপে পৰিগণিত হৈছে
মুখ্যমন্ত্রীর ঘোষণার পিছতে পর্যটকক আদরিবলে সাজু হয়েছে কাজিরঙা রাষ্ট্রীয় উদ্যান কর্তৃপক্ষ। কোভিড পরিস্থিতির পিছত অহা পহিলা অক্টোবর পর পর্যটকের মুক্তি হব বিশ্ব ঐতিহ্য ক্ষেত্র কাজিরঙা। উদ্যানখন মুক্তি করবলে ইতিমধ্যে যাবতীয় সকল ব্যবস্থা গ্রহণ করা বলে প্রকাশ করেছে উদ্যানখনের সঞ্চালক পি শিবকুমারে। প্রথম পর্যায়ের উদ্যানখনের কহরা আর বাগরি বনাঞ্চলের পর্যটকের মুক্তি হব, যদিও বাট পথ মেরামতি হওয়ার পিছত অগরাতলি আর বুড়াপাহাড় বনাঞ্চল পর্যটকের মুক্তি করে দিয়া হব। বর্তমান কাজিরঙার পর্যটকের জীপ সাফারি মুক্তি হব। এই বর্ষত পর্যটকের ব্যাপক সঁহারি লাভ করে আশাবাদী উদ্যান কর্তৃপক্ষ। আনহাতে পর্যটকক আকর্ষণ করবলে উদ্যানখনের পর্যটন ক্ষেত্র নতুন সংশোধন করা হয়েছে বলে প্রকাশ করেছে সঞ্চালকগৰাকীয়ে। ওয়ার্ল্ড রেনিউ ডে প্রোগ্রামত মাননীয় মুখ্যমন্ত্রী মহোদয় অ্যানাউন্স করেছে তো এক অক্টোবর পর মানে তো কাজিরঙ্গা ট্যুরিজম কারণে মুক্তি করব লাগে বলে তো আজ মিটিং বিলাক তো প্ল্যান করে আছে আর ট্যুরিজম রিলেটেড ইনফ্রাস্ট্রাকচার বিলাক আমি ইম্প্রুভমেন্ট রিপেয়ারিং কাম বিলাক এটা আমি তো করে দিম। তুমি আমার আশা রাখিছো মানে এক তারিখের পর কাজিরঙ্গা ট্যুরিজম আরম্ভ হব বলে তথাপি আমার বড়াপাহাড় আগরতলি রেঞ্জে আমি করব নিম তার রাস্তা বিলাক মানে বহুত বোকা আছে। বাগরি আর কোহরা রেঞ্জে তোমার প্রথম আরম্ভ করিম আর বাকি রেঞ্জে মানে তো এরিয়া বিলাক মানে রোড বিলাক ড্রাই হওয়ার পিছত মানে আরম্ভ করি। এলিফেন্ট সাফারি তো বছরতে আমার নভেম্বর তো আরম্ভ করে কিন্তু এলিফেন্ট সাফারি করার ফিল্ড বিলাক তো বর্তমান বি পানি আছে তো হাতি মানুষ লাই মানে বুকা এরিয়া যাওয়া তো মানে অকমান একটু টান পাই সেটার কারণে সদায় মানে এলিফেন্ট সাফারি ফার্স্ট নভেম্বর তো আরম্ভ হল এবার বি ফার্স্ট নভেম্বর আরম্ভ হব। তথাপি এবার নতুনকে আমি টুরিস্ট বিলাক আমি এটি দেখাব বিচারি আছো আমার মিহি মুখত মানে তো এলিফেন্ট ফিডিং স্টেশন মানে তো আমি ইয়াতে রেডি করে রাখা হয়েছে তো সদায় তিনটাত কেতিয়া হাতি আমাক হাতি খোয়া বস্তু বিলাক দিয়া হব ইয়াতে ফিডিং স্টেশনতে মানে দিয়া হব টুরিস্ট বিলাক এটা চাব পারে। গৰুখুটিত প্ৰতিবাদকাৰীৰ ওপৰত আৰক্ষী গুলীচালনা কৰা কাৰ্যৰ বিৰুদ্ধে আমচোৰ তীব্ৰ প্ৰতিবাদ। মুখ্যমন্ত্ৰীৰ প্ৰতিকৃতি দাহ কৰি কৃষ্ণাৰ মূলান্দুবিত 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে গোৱালপাৰা জিলা আমচোৱে। ঘটনাক দুৰ্ভাগ্যজনক আখ্যা দিয়াৰ লগতে মৃত ব্যক্তিৰ ওপৰত জঁপিয়াই পৰা কাৰ্যক তীব্ৰ গৰিহণা দিছে। দৰং জিলাৰ ধলপুৰত যিদৰে পুলিচে তাৰে প্ৰতিবাদকাৰীসকলক নিৰীহভাৱে গুলিয়াই হত্যা কৰিলে তাত 3 জনকৈ লোকক গুলিয়াই হত্যা কৰা হৈছে আৰু 30 জনকৈ অধিক লোক 30 জনকৈ অধিক লোক আহত কৰা হৈছে। এই কাৰ্যক আমি গোৱালপাৰা জিলাৰ অঞ্চলত তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ, ধিক্কাৰ জনাইছোঁ। আমাৰ সন্দেহ হৈছে যে চৰকাৰী পক্ষৰ পৰা এই ধৰণৰ কাৰ্য এই কাৰ্যকলাপ কৰা হৈছে কাৰণ চৰকাৰে আজি 20 তাৰিখৰ পৰা এইবিলাক সকলো কথা জ্ঞাত য'ত বুলডোজাৰেৰে গাড়ী মানুহৰ ঘৰ ভাঙি দিয়া হৈছে, জে চি বি লগাই ঘৰ ভাঙিছে, মছজিদ ভাঙা হৈছে, মাদ্ৰাছা ভাঙি দিয়া হৈছে। গতিকে সেই ক্ষেত্ৰত দেখা গৈছে যে আমি চৰকাৰে কমপ্লিট সম্পূৰ্ণভাৱে জ্ঞাত চৰকাৰৰ চৰংচাই নিশ্চয় সকলো খবৰ জানে জানি শুনি তেওঁলোকে কোনো ধৰণৰ তাতে প্ৰৱেশ কৰা আছিল, তেওঁলোকে কোনো ধৰণৰ তেওঁলোকৰ ৰক্ষণাবেক্ষণ দিয়াৰ ব্যৱস্থা কৰা নাই কাৰণে আজি ধৰণৰ ঘটনা সংঘটিত হৈছে। বাইহাটা চাৰিআলিৰ বিদ্যুৎ বিভাগৰ মৰণ ফাণ্ড, বাঁহৰ খুঁটা আৰু টেলিফোনৰ খুঁটাত বিদ্যুৎ পৰিবাহী তাঁৰ সংযোগ কৰি বিদ্যুৎ যোগান। বাইহাটা চাৰিআলি বিদ্যুৎ উপসংমণ্ডলে তোলামাটি গাঁৱত আওপুৰণি বিদ্যুতৰ তাঁৰসমূহ ওলমি যোৱা টেলিফোনৰ খুঁটা আৰু বাঁহৰ খুঁটাত ওলমাই দায়িত্ব সামৰিছে, যাৰ বাবে তীব্ৰ আশংকা দীৰ্ঘতাপলগীয়া হৈছে অঞ্চলবাসীয়ে। বৰাগাঁৱতো দেখা গৈছে একে দৃশ্য, বছৰৰ পিছত বছৰ ধৰি বাঁহৰ খুঁটাৰে বিদ্যুৎ পৰিবাহী তাঁৰ টানি নিয়াৰ অভিযোগ স্থানীয় ৰাইজৰ। এই সন্দৰ্ভত বিভাগক বাৰম্বাৰ অৱগত কৰাৰ পিছতো কোনো সুফল নাপালে স্থানীয় ৰাইজে। আমি বিভাগীয় হেৰিক বহুতবাৰ কমপ্লেইন কৰা হৈছে, লাইন লোৱাৰ পৰা এইটো অভিযোগ আছে তাৰমানে যে পোষ্টটো দূৰে দূৰে আছে কিন্তু হেৰি হেৰিৰ পৰা কোনো কাণাষাৰ নাই, হ'ব হ'ব কৈ আছে। এইটো আজি কিমান বছৰ লাইন লোৱাৰ পৰা হৈয়ে আছে আৰু এনেকুৱা নাই, এইটো ৰিক্সি হৈ আছে। কিন্তু মানুহে লাইনটো চলাবৰ কাৰণে এনেকৈ আছে, বাঁহ কোনোবাই বাঁহ দি পেলাই লৈছে, কোনোবাই তাঁৰতে লগাই কেনে লৈ আছে, এনেকৈ চলি আছে আৰু। বিভাগেতো হ'ব হ'ব বুলি কয়, পাছত আমি চব মানুহে ইমান সময়ো নাথাকে, বাৰে বাৰে গৈ থকা অফিচত। আজিকালি সৰু সৰু ল'ৰা ছোৱালী থাকিতো বা ভয় লাগি যায়, তাৰমানে বাঁহৰ পৰা এৰা খাই গ'লে হয়তো কিবা এক্সিডেণ্ট হৈ যাব পাৰে। চৰকাৰে কিন্তু একো ব্যৱস্থা লোৱা নাই ইয়াৰ কাৰণে, এতিয়া কিবা এটা ব্যৱস্থা ল'লে ভাল হয় আৰু।
ফলে অসমৰ বুকুৰ সৰবৰাহ হয় কুকুৰ সৰবৰাহ হয় ডিমাপুৰলৈ আৰু ইতিমধ্যে কুকুৰ ধৰিবলৈ আহি বৃহস্পতিবাৰে নিশা জাগিৰোডৰ কুইয়া দলত ৰাইজৰ হাতত ধৰা পৰিছে তিনিটাকৈ কুকুৰ সৰবৰাহ কৰি হাতত বস্তাৰ মোনা লৈ নিশাৰ আন্ধাৰ লঞ্চলত অনাই বনাই ঘূৰি ফুৰিছিল তিনিজনকৈ লোকে। অচিনাকি লোককেইজনৰ গতিবিধি সন্দেহ উপজিলে স্থানীয় ৰাইজৰ আৰু তাৰপিছতে তিনিওজনকে সোধা পোছা কৰাত অমিল পোৱাত স্থানীয় লোকে খবৰ দিয়ে আৰক্ষীক। ডিমাপুৰত বসবাস কৰা তিনিওজন লোক অসমৰ আৰু অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভতুৱা কুকুৰ ধৰি বস্তাত প্ৰায় সৰবৰাহ কৰে ডিমাপুৰলৈ। প্ৰতিটো কুকুৰৰ বাদত লাভ কৰে 1500ৰ পৰা 2000 টকা পৰ্যন্ত। অৱশেষত আৰক্ষী আটক কৰিছে তিনিওজন লোক। ডিমাপুৰত এটা 1500 ডাঙৰ কুকুৰ হ'লে 2000 দিয়ে। আমি চিন্তা বিচাৰ লৈ যায় সেইখিনিকে মিলাই কিনে খাইছোঁ আৰু কেইদিনমান। আজি আহিছিলোঁ আপোনালোকৰ ওচৰত, কিন্তু আজি আপোনালোকে গম পালে আজি বাৰু নকৰোঁ আৰু এইটো পাৰ্ফৰ্ম নকৰোঁ। আপোনালোকে যদি এই দিয়ে তিনিটাই দিয়ক মাছটো, চেনিকা মাছটো জানে এই নাথাকিলে কুকুৰক মাংস অলপ মই খুৱাই দিওঁ, কুকুৰটো আহে ওচৰত। আকৌ মই কিছুমান কুকুৰে ৰাগ খাওঁ, ৰাগ খঙীয়াল থাকে কামুৰি দিয়ে নজৰোঁ এৰি দিওঁ। আৰু যিহেতু নৰ্মেল কুকুৰ থাকে নহয় ধৰি কিনে বস্তাত ভৰাই দি দিওঁ, লগে লগে বস্তাত ভৰাই দিয়াৰ লগে লগে চেক চিকি দিওঁ, তেতিয়া গোটা হৈ যায়। বান্ধি দি কিনে এনেকৈ লৈ যাওঁ দাদা, নিচিঞৰে আৰু মুখত বান্ধি দিওঁ ৰছী দি। আজি অনা নাই আকৌ সেয়ে, আজি এনেকুৱা নিচা খাই কিনে আমি এনেকৈ আহি গ'লোগৈ। ঈশ্বৰে ভালো কৈছোঁ আপোনালোকৰ আগত দেখা দি। নিচা মানে ৰক্সি খালোগৈ একবছৰ, তিনিটা খাই তিনিটা একবছৰ খাই কিনে এফালে এনেকৈ পাক মাৰি ঘূৰি আছোঁ। আপোনালোকৰ কোৱাটো সঁচা, এইপিনে গৈছিলোঁ সেইপিনৰ পৰা এইপিনে আহিলোঁ, এনেকৈ আজি এইটো ৰাস্তাতে আহি মই গ'লোঁ। 1830 চনৰ আজিৰ দিনটোতে জাতীয় শ্বহীদ বেউলী ফুকন আৰু জীৱৰাম দুলীয়া বৰুৱাই দেশ তথা জাতি ৰক্ষাৰ স্বাৰ্থত ব্ৰিটিছৰ দ্বাৰা ফাঁচী কাঠত ওলমাব লগা হৈছিল। এই দুয়োগৰাকী বীৰ শ্বহীদৰ সমাধিস্থলীত আজি পুৱা শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি শিৱসাগৰ ৰংপুৰ প্ৰাচীন কীৰ্তিচিহ্ন সংগ্ৰহৰ সমিতি আৰু বহুসংখ্যক ছাত্ৰ ছাত্ৰীয়ে ঐতিহাসিক শিৱসাগৰ বৰপুখুৰীৰ পাৰত শ্বহীদ বেউলী ফুকনৰ প্ৰতিমূৰ্তি আৰু জীৱৰাম দুলীয়া বৰুৱাৰ সমাধিত বন্তি প্ৰজ্বলন তথা মাল্যাৰ্পণ কৰি শ্ৰদ্ধাৰে স্মৰণ কৰে বীৰ শ্বহীদ দুগৰাকীক। ইয়াৰ উপৰিও মংগল পাণ্ডেৰ পৰিৱৰ্তে বিয়লী ফুকনক দেশৰ স্বাধীনতা সংগ্ৰামৰ প্ৰথম শ্বহীদ ঘোষণাৰ দাবী উত্থাপন কৰে। যোৰহাটত একাংশ ব্যৱসায়ীয়ে অতি নিম্নমানৰ গাখীৰ আৰু মিঠাই বিক্ৰী কৰি অহাৰ তথ্য পোহৰলৈ অহাৰ পিছতেই খাদ্য সুৰক্ষা বিভাগৰ পৰীক্ষাত পোহৰলৈ আহিছে আন এক উদ্বেগজনক তথ্য। যোৰহাটৰ অভিজাত বিপণী কে এফ চিত বিভিন্ন খাদ্য সামগ্ৰী ফ্ৰাই কৰিবলৈ ব্যৱহাৰ কৰা তেল নিম্ন মানদণ্ডৰ বুলি খাদ্য সুৰক্ষা বিভাগৰ পৰীক্ষাত প্ৰকাশ পাইছে। যোৰহাটৰ গড়আলিস্থিত কে এফ চিত ব্যৱহাৰ কৰা তেল হঠাতে পৰীক্ষা কৰিছিল খাদ্য সুৰক্ষা বিভাগৰ এটি দলে, আৰু এই ফ্ৰাইং অইলৰ পৰীক্ষা তেলৰ মানদণ্ড যেনে হ'ব লাগে তেনেধৰণে পোৱা নগ'ল বুলি জানিবলৈ দিছে খাদ্য সুৰক্ষা বিভাগৰ বিষয়াই। বৰ্তমান খাদ্য সুৰক্ষা বিভাগে এই ক্ষেত্ৰত বিভাগীয় ব্যৱস্থা ল'বলৈ আগবাঢ়িছে। আনহাতে কে এফ চি কৰ্তৃপক্ষৰ পৰা এই সন্দৰ্ভত জানিব বিচৰা হৈছিল যদিও তেওঁলোকে মতামত ব্যক্ত কৰাৰ পৰা বিৰত আছে। আমি তেলৰ নমুনা, আমি বজাৰৰ তেলৰ নমুনা চালোঁ, বজাৰৰ তেলৰ নমুনাখিনি মোটামুটি ঠিকে আছে। আৰু তাৰ ভিতৰত আৰু আমি এটা ইয়াত যোৰহাটৰ অৱস্থিত কে এফ চিত আমি সোমাই কে এফ চিত যিটো ডিপ ফ্ৰাই কৰা তেল, মানে ডিপ ফ্ৰাই যিটো কৰে সেই ডিপ ফ্ৰাই কৰা ফ্ৰাইং অইলটো আমি কালি পৰীক্ষা কৰিলোঁ, আৰু সেই পৰীক্ষা মতে তেওঁলোকৰ যিটো মানদণ্ড তাত বজাই ৰাখিব লাগে সেই মানদণ্ডটো আমি নেপালোঁ। আৰু তেওঁলোকৰ ওপৰত আমি এই সম্পৰ্কত বিহিত ব্যৱস্থাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰি আছোঁ। তেওঁলোকৰ ওপৰত আমি ৰেগুলেটৰী চেম্পুল লৈ যদি তেওঁলোকৰ তেনেকুৱা মানদণ্ডৰ পাম আমি তেতিয়া আমি তেওঁলোকৰ ওপৰত আমাৰ আইনমতে আমাৰ কোৰ্টত আমি গোচৰ তৰিম। জি এম চিএইচত চিকিৎসাধীন 11জনকৈ আঘাতপ্ৰাপ্ত, 3 আৰক্ষী আৰু 8 বেদখলকাৰী চিকিৎসাধীন, গুলীবিদ্ধ 2 প্ৰতিবাদকাৰীক জি এম চিএইচত চিকিৎসাধীন কৰোৱা হৈছে। জি এম চিএইচৰ অধীক্ষক অভিজিৎ শৰ্মাই সদৰি কৰিছে। গুৱাহাটী মেডিকেল কলেজত কালি ৰাতি 11জন পেচেণ্ট আহিছে, 11জনৰ ভিতৰত পুলিচ পাৰ্চনেল 3জন আছে। তেখেতৰ নাম হ'ল।